হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু আদা টুৱেণ্টি ফ'ৰ ছেভেন নৰ্থ ইষ্ট আমি যিটো ছিৰিজ কণ্টিনিউ কৰি আছিলোঁ ফাইনেন্সিয়েল এৱেৰনেছ আমাৰ আহি থকা এপিক্স বেংকৰ কাৰণে চ' এইটো হৈছে তোমালোকৰ নেক্সট লেচন নেক্সট তোমালোকৰ লেচন সেই চিৰিজটোতে চ' আমি চাই আছিলোঁ বেংকিং এব্ৰিভিয়েচন আৰু বেংকৰ কনচেপ্টবোৰ ঠিক আছে ছ' সেই কনচেপ্টটোকে আমি কণ্টিনিউ কৰি আমি প্ৰথম কুৱেশ্যনটো লওঁ আহাচোন ফাৰ্ষ্ট কুৱেশ্যন লওঁ

ঠিক আছে এই বস্তুটো নুকি চি আৰ আৰ নুকি আমি বুজিম বস্তুটো গোটেই কনচেপ্টটো বুজিম তোমালোকক মই ভালকৈ বুজাই দিম কেছ ৰিজাৰ্ভ ৰেচিঅ' বুলি ক'লে কি বুজিব চ' চি আৰ আৰ আৰু এছ এল আৰ বুলি দুটা বস্তু আছে ঠিক আছে এছ এল আৰ কি বস্তু সেইটোও জানিব লাগিব চি আৰ আৰ কি বস্তু সেইটোও জানিব লাগিব চ' এই দুটা লগ লগাই তোমাৰ বেংকবোৰক কণ্ট্ৰল কৰা হয় কেনেকৈ কণ্ট্ৰল কৰা হয় আমি বুজিম ঠিক আছে চ' চি আৰ আৰ মানে কেছ ৰিজাৰ্ভ ৰেচিঅ' নেক্সট কুৱেশ্যনটো চোৱা কেচ ৰিজাৰ্ভ ৰেচিঅ' ইজ ইম্পজড বাই উইচ অৰ্গেনাইজেশ্যন তোমাৰ চি আৰ আৰ বা কেছ ৰিজাৰ্ভ ৰেচিঅ' কোনটো সন্থাই আৰোপ কৰে ঠিক আছে কমাৰ্চিয়েল বেংকবোৰৰ ওপৰত আৰোপ কৰা হয় কোনে আৰোপ কৰে বা কোনে প্ৰৱৰ্তন কৰে বা কোনে বস্তুটো নিৰ্ধাৰণ কৰে ঠিক আছে তোমাক অপশ্যন দিয়া হৈছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া চিকিউৰিটিজ এণ্ড এক্সেঞ্জ বৰ্ড অৱ ইণ্ডিয়া বা ছেবি বুলি যাক কোৱা হয় থাৰ্ড বা চি অপশ্যনটো হ'ল তোমালোকৰ নাবাৰ্ড ডেট ইজ নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট আৰু তোমালোকৰ ডি অপশ্যনটো হ'ল লাইফ ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন অফ ইণ্ডিয়া বা এল আই চি ঠিক আছে আনচাৰটো কি হ'ব চাওঁচোন আহা তোমালোকে হয়তো ধৰিব অলপ পাৰিছা যিহেতু নিউজত খুব থাকে চি আৰ আৰ আৰু এছ এল আৰ নিউজত খুব থাকে চ' তোমালোকে অৱশ্যে বস্তুটো ধৰিব পাৰিছা চ' আনচাৰটো হৈ যাব তোমাৰ চি আৰ আৰ প্ৰৱৰ্তন বা নিৰ্ধাৰণ কৰা অৰ্গেনাইজেশ্যন বা সন্থাটো হ'ল ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া মানে চেণ্ট্ৰেল বেংক ভাৰতৰ চেণ্ট্ৰেল বেংকে এই চি আৰ ৰেচিঅটো নিৰ্ধাৰণ কৰি দিয়ে চি আৰ আৰ বা কেচ ৰিজাৰ্ভ ৰেচিঅ' আৰ বি আই নিৰ্ধাৰণ কৰে আৰু সময়ে সময়ে এই কেন্দ্ৰীয় বেংকে এই চি আৰ আৰ ৰেচিঅ'টোক নিজেই সলনিও কৰি থাকে সলনি কিয় কৰে মানে বস্তুটো মাৰ্কেটটোক কণ্ট্ৰল কৰিবলৈ এই চি আৰ আৰ বস্তুটো থাকে কেনেকে কৰে আমি বুজিম ঠিক আছে হোৱাট ইজ কে বুজিলোঁ যে চি আৰ বুলি ক'লে কেছ ৰিজাৰ্ভ ৰেচিঅ' কেছ ৰিজাৰ্ভ ৰেচিঅ'টো কোনে নিৰ্ধাৰণ কৰে আৰ বি আই নিৰ্ধাৰণ কৰে এতিয়া সেই বস্তুটো হয় নেকি নিৰ্ধাৰণ কৰাৰ কাৰণে আৰ বি আই কিমান দিয়া হৈছে ঠিক আছে হোৱাট ইজ কেছ ৰিজাৰ্ভ ৰেচিঅ' চি আৰ আৰ বা কেছ ৰিজাৰ্ভ ৰেচিঅ' বুলিলে তুমি কি বুজি পোৱা ঠিক আছে তোমাক অপশ্যন দিয়া হৈছে এমাউণ্ট অফ কেছ মেইনটেইন বাই এ বেংক এটা বেংকে যিমান টকা ৰাখি থ'ব সেইটোক কোৱা হয় ঠিক আছে এমাউণ্ট অফ কেচ মেইনটেইনড বাই ডি চেণ্ট্ৰেল বেংক নে ৰিজাৰ্ভ বেংকে যিমান টকা নিজৰ হাতত মজুত ৰাখিব সেইখিনিক কোৱা হয় দি এমাউণ্ট অফ কেছ মেইনটেইনড বাই ডি গভমেণ্ট নে গভমেণ্টে ট্ৰেজেৰীত ট্ৰেজেৰী বুলি এটা বস্তু আছে নহয় ট্ৰেজেৰীত কিমান বস্তু পইচা ৰাখিছে সেইটোক কোৱা হয় নে নান অফ দি অভভ ঠিক আছে কোনটো হব পাৰে এ অপশন হব পাৰে নে বি হব পাৰে নে সি হব পাৰে নে ডি এইটো তোমালোকে এতিয়া কব লাগে

এতিয়া আমি এটা বেংক ধৰি ল'ব লাগিব ৰঙিয়াত অন্য কোনো বেংক নাই সেইটো হ'ল এছ বি আই ঠিক আছে এছ বি আই এছ বি আই ৰঙিয়া ঠিক আছে আৰু এছ বি আই ৰঙিয়াৰ মেনেজাৰ হ'ল আমাৰ ৰাকুদা ঠিক আছে মেনেজাৰ আমি পাতি দিলোঁ আমাৰ ৰাকুদাক মেনেজাৰ আমাৰ ৰাকুদাক একদম ধুনীয়াকৈ একদম গাড়ীত বহি পেলাই গৈছে একদম এছ বি আইৰ নতুন ব্ৰাঞ্চ খুলি পেলাই বহি আছে যিদিনাখন এছ বি আই ব্ৰাঞ্চ অ'পেনিং হৈছে সেইদিনাখনেই তোমাৰ তুমি ধৰি লোৱা এশজন মানুহ আহি গ'ল এশজন মানুহ আহি গ'ল এশজন মানুহে ৰাকুদাক ক'লে যে আমি ইয়াত একাউণ্ট খুলিম আৰু দহ টকাকৈ দিম আপোনাক ঠিক আছে এশজন মানুহ দেই এইটো হাণ্ড্ৰেড পিপল কিমানকে থ'ব প্ৰত্যেকজনে দহ টকাকে থব টেল এমাউণ্ট কিমান হৈ যাব যেতিয়া এশজন মানুহে এছ বি আই ৰঙিয়াত একাউণ্ট খুলিব আৰু দহ টকাকে ডিপজিট কৰি দিব তেতিয়া ট'টেল এমাউণ্ট উইথ বেংক ট'টেল এমাউণ্ট উইথ বেংক কিমান হৈ যাব ৰুপিজেন ইণ্টু হাণ্ড্ৰেড হাজাৰ টকা ঠিক আছে এতিয়া ৰাকুদাৰ বেংকৰ ওচৰত হাজাৰ টকা আছে ঠিক আছে আৰু এই যে এশজন মানুহে দহ টকাকে ৰাকুদাৰ বেংকত থৈছে পইচাখিনি এছ বি আই ৰঙিয়াত পইচাখিনি থৈছে তাৰ বাবে তেওঁলোকক ইণ্টাৰেষ্ট দিয়া হৈছে ফাইভ পাৰ্চেণ্ট ফাইভ পাৰ্চেণ্ট ইণ্টাৰেষ্টত এই মানুহখিনিয়ে দহ টকাকৈ ৰাকুদাৰ বেংকত পইচাখিনি ডিপজিট কৰি থৈছে ঠিক আছে এতিয়া ৰাকুদাই ভাবিলে মোৰ ওচৰত হাজাৰ টকা আছে মইতো পাঁচ পাৰ্চেণ্ট ইহঁতক ইণ্টাৰেষ্টটো দিব লাগিব এতিয়া মই প্ৰফিট ক'ৰ পৰা উলিয়াম চ' ৰাকুদাই ভাবিলে যে এতিয়া যদি মই হাজাৰ টকাটো উঠাই পেলাই এজন ছাপ'জ ধৰি লোৱা ঘোষ ঘোষ এজন ব্যৱসায় ঠিক মই যদি হাজাৰ টকাটো ঘোষক লোন দিওঁ কিমান পাৰ্চেণ্টত দিব টুৱেলভ পাৰ্চেণ্ট ইণ্টাৰেষ্টত টুৱেলভ পাৰ্চেণ্ট ইণ্টাৰেষ্টত যদি মই ঘোষক লোন দি দিওঁ তেতিয়া মোৰ লাভ কিমান হ'ব টুৱেলভ পাৰ্চেণ্ট মই তাৰ পৰা ইণ্টাৰেষ্ট ল'ম ফাইভ পাৰ্চেণ্ট ইণ্টাৰেষ্ট মই মানুহখিনিক দিব লাগিব প্ৰায় মোৰ সাত পাৰ্চেণ্ট মোৰ ইণ্টাৰেষ্ট সাত পাৰ্চেণ্ট এটা মোৰ প্ৰফিট হ'ব ঠিক আছে মোৰ সিমান প্ৰফিট হ'ব বুলিয়ে ৰাকুদাই অংকটো কৰিলে কৰি পেলাই লগালগ যিমান হাজাৰ টকা আছিলে চব উঠাই পেলাই ঘোচক দি দিলে চব দি দিলে এতিয়া ৰাকুডাৰ এছ বি আই বেংকৰ ওচৰত পইচা নাই বুজি পাইছা কেছ নাই লিকুইডিটি নাই লিকুইডিটিৰ কথা কৈছিলোঁ নহয় কেছ নাই এতিয়া কি হ'ল পা এইটো প্ৰথম দিনাখনে ঘটনা দেই এইটো প্ৰথম দিনাখনে ঘটনা যিদিনাখন বেংক অপেনিং হৈছিলে সেইদিনাখন মানুহ আহিলে সেইদিনাখন ৰাখোদাই মানুহক লোনো দি দিলে ঘোষক লোনো দি দিলে এতিয়া কি হ'ব পাছদিনাখন যিমানকে এশজন মানুহ আছিলে গোটেইকেইজন আহি গ'ল ক'লে যে আমাক পইচাটো লাগে আমি প্ৰায়বোৰে এতিয়া ফুৰিবলৈ যাম এতিয়া আমাক পইচাটো দিয়ক ঠিক আছে এতিয়া পইচাটো দিয়ক বুলি ক'লে ক'ৰবাত উলিয়াই দিব বেংকত পইচা নাই যিমান পইচা আছিলে কি ক'লে ৰাকুদাই ধৰি পেলাই ঘোষক দি দিলে এতিয়া মানুহখিনিয়ে কি কৰিব এই এশজন মানুহে ৰাকুদাৰ বেংকৰ আগত এতিয়া কি কৰিব ধৰ্ণা দিব বুজি পালা বেংকৰ আগত ধৰ্ণা দিব চ' এই ঘটনাটো যাতে নহয় এনেকুৱা যাতে চিনিয়ে ৰিয়েল লাইফত নহয় তোমালোকে ক'ৰবাত দেখিছা জানো পইচা উলিয়াবলৈ গ'লে বেংকে তোমাক পইচা উলিয়াই দিয়ে গম পাইছা নহয় এই ঘটনাটো নহয় তাৰ বাবে চেণ্ট্ৰেল বেংকে এটা ৰেট নিৰ্ধাৰণ কৰে সেইটো কোৱা হয় কেচ ৰিজাৰ্ভ ৰেচিঅ' কেছ বুজি পাইছা নহয় লিকুইড টকা কেছ ৰিজাৰ্ভ মানে তুমি ৰিজাৰ্ভত ৰাখি থ'ব লাগিব এই পইচাখিনি ৰেচিঅ' মানে কিমান ৰেচিঅ'ত তুমি ৰাখিবা সেইটো হওঁ তাত পাৰ্চেণ্টেজ থাকে সেই পাৰ্চেণ্টেজটো আৰ বি আই নিৰ্ধাৰণ কৰিব বেংকক ক'ব বেংকে সিমান টকা আৰ বি আই ৰিচৰ্ট থৈ দিব লাগিব সেই টকাটো বেংকে চুব নোৱাৰে যদিও বেংকৰে পইচা মানুহে থোৱা পইচাই কিন্তু বেংকে সেই পইচাটো চুব নোৱাৰে একো কৰিব নোৱাৰে তাত ইণ্টাৰেষ্টটো নাপায় তাত একো নাপায় সেই পইচাটোৰ পৰা কোনো প্ৰফিট নাহে সেই পইচাটো তেনেকেই থৈ দিব লাগিব কাৰ ওচৰত থ'ব আৰ বি আইৰ ওচৰত থ'ব বুজি পাইছা নহয় চ' এইটো হ'ল তোমাৰ এই চিনাৰিঅ'টো যাতে কেতিয়াও নহয় তাৰ বাবে হ'ল কেছ ৰিজাৰ্ভ ৰেচিঅ' এতিয়া যেতিয়া কেছ ৰিজাৰ্ভ ৰেচিঅ' লাগু কৰি দিব আৰ বি আই তেতিয়া এছ বি আই ৰঙিয়াক কোৱা হ'ব যে তোমালোকে ফ'ৰ পাৰ্চেণ্ট চি আৰ আৰ তোমাৰ তোমাৰ ফ'ৰ পাৰ্চেণ্ট চি আৰ আৰ বুজি পাইছা নহয় ফ'ৰ পাৰ্চেণ্ট তোমাৰ চি আৰ আৰ হাজাৰ টকা আছে এছ বি আই ৰঙিয়াৰ ওচৰত ফ'ৰ পাৰ্চেণ্ট চি আৰ আৰ ফ'ৰ পাৰ্চেণ্ট চি আৰ আৰ হ'লে কিমান হ'ব চল্লিশ টকা হ'ব হ'বনে ফ'ৰ পাৰ্চেণ্ট অফ ৰুপিজ থাউজেণ্ড কৰি বুজাই দিছো কোনোবাই বুজি নাপাব বুলি এই চল্লিছ টকাটো ৰাকুদাই লগা লগ হাজাৰ টকা পোৱাৰ লগে লগে এট দি এণ্ড অফ দ্য ডে' যে ক্ল'জিং হয় যে হেৰি ক্লজিং হোৱাৰ আগে আগে এই চল্লিছ টকাটো আৰ বি আই লৈ ট্ৰাঞ্চফাৰ কৰি দিব লাগিব আৰ বি আইক দি দিব লাগিব সেইটো চল্লিছ টকা ৰাকুদাই চুব নোৱাৰে কাকো একো একোৱে কৰিব নোৱাৰে সেই পইচাটোত গম পাইছা নহয় চ' চল্লিছ টকা আৰ বি আইক দি দিব লাগিব সেইটো হ'ব চি আৰ আৰ এতিয়া মই তোমালোকক সৰু এমাউণ্টত বুজাইছোঁ কাৰণে সিমান হৈছে অভিয়াছলি এটা বেংকৰ চি আৰ আৰ কেতিয়াও চল্লিছ টকা হ'ব নোৱাৰে লাখত যায় সেইবোৰ বুজি পাইছা নহয় মই তোমালোকক বুজাবলৈ বস্তুটো সৰু টকাত লৈ পেলাই বুজাইছোঁ চ' ফ'ৰ পাৰ্চেণ্ট ৰেট হ'ব তোমাৰ চি আৰ আৰ মানে যিমান জমা ধন আছে তাৰ চাৰি শতাংশ তুমি আৰ বি আইৰ ওচৰত থৈ দিব লাগিব সেই পইচাটো তুমি চুব নোৱাৰা সেই পইচাটোৰ ওপৰত আৰ বি আই তোমাক ইণ্টাৰেষ্ট নিদিয়ে সেই পইচাটো তুমি কাকো সুতলে ধাৰলৈ দিবও নোৱাৰা বুজি পাইছা সেইটো হৈ গ'ল চি আৰ আৰৰ কনচেপ্ট তোমালোকে হয়তো চি আৰ আৰটো আৰু এটা কথা যেতিয়া আৰ বি আই এইটো বিচাৰে যে মাৰ্কেটত পইচাৰ লিকুইডিটিটো বাঢ়ি যায় মানে পইচাটো বাঢ়ি যায় তেতিয়া কি কৰে তেতিয়া চি আৰআটো কমাই দিয়ে বুজি পাইছা নে চি আৰটো কমাই দিয়ে মানে আৰ বি আইৰ ওচৰত থ'বলগীয়া ধনৰ এমাউণ্টটো কমাই দিয়ে চ' তেতিয়া বেংকৰ ওচৰত বেছি পইচা থাকে লোন দিবলৈ কিন্তু যদি দেখে যে ইনফ্লেশ্যনটো বাঢ়ি আছে মানে মানুহৰ ওচৰত ঢেৰ টকা হৈছে কিন্তু ছাপ্লাই নাই হোৱা সিমান তেতিয়া কি কৰিব লাহেকৈ চি আৰ আৰটো বঢ়াই দিয়ে ঠিক আছে কিন্তু আৰ বি আইয়ে চি আৰ আৰ এছ এল আৰটো ইমান নুচুৱে চি আৰ আৰ এছ এল আৰ কিয় ইমান নুচুৱে মই বুজাই দিম আৰ বি আই ম'ষ্টলি ৰেপ' ৰেটটোকে চুই থাকে তোমালোকে মই যে বুজাইছিলোঁ ৰেপ' ৰেটটো যোৱা ক্লাছত ৰেপ' ৰেটটোকে চুই পেলাই ইনফ্লেশ্যনটো ওপৰতল কৰি থাকে এই দুটা বস্তুক নুচুৱে কিয় নোচোৱে আৰু বুজাই দিম ঠিক আছে ছ' এইটো হ'ল চি আৰ আৰৰ কনচেপ্ট চি আৰ আৰটো হ'ল এনেকুৱা এটা এমাউণ্ট কেছ কেছ দেই সেই কেছটো তুমি কাৰ ওচৰত ৰাখিবা আৰ বি আইৰ ওচৰত ৰাখি থ'ব লাগিব যাতে কেতিয়াবা যদি ইমাৰজেঞ্চিত বেংকে পইচা দিবলগীয়া হয় আৰু বেংকৰ ওচৰত পইচা নাথাকে তেতিয়া সেই কেছ ৰিজাৰ্ভ ৰেচিঅ'ৰ পৰা পইচা উলিয়াই পেলাই মানুহক পইচা দিব লাগিব এইটো নহয় যে তুমি মানুহক ক'ব নোৱাৰা মোৰ ওচৰত পইচা নাই মই অমুকক দি দিলো এতিয়া তোমালোক যোৱা সেইটো ক'ব নোৱাৰা কেতিয়াও ক'ব নোৱাৰা মানুহে তোমাক ডিপজিট দিছে যেতিয়াই বিচাৰে তেতিয়াই তুমি ডিপজিটটো ঘূৰাই দিব লাগিব বুজি পাইছা নহয় সেইটোৱেই হ'ল চি আৰ আৰ আশা কৰো তোমালোকে বুজি পাইছা চি আৰ আৰটো যদি নাই বুজি পোৱা কবা এইটো হ'ল তোমাৰ চি আৰ আচ্ছা এইটো এইখিনি কথা এতিয়া মই কম তোমালোকক দেই কাৰণ কিয় বুজোৱাৰ পাছতহে এইখিনি কৈ লাভ আছে বেংকে এই ধনৰাশি মানে চি আৰ আৰ কথা কোৱা হৈছে ঋণ আৰু বিনিয়োগৰ কামত ব্যৱহাৰ কৰিব নোৱাৰে আৰু আৰ বি আইৰ পৰাও কোনো সুধ নাপায় মইতো কৈছো এই তোমালোকক কোনো কামত ব্যৱহাৰ কৰিব নোৱাৰে আৰু আৰ বি আইৰ ওচৰত থৈ দিয়ে কিন্তু আৰ বি আই সেইটোৰ ওপৰত ইণ্টাৰেষ্টটো নিদিয়ে দেই নিৰ্ধাৰিত বাণিজ্যিক বেংক মানে কমাৰ্চিয়েল বেংকৰ ক্ষেত্ৰত চি আৰ আৰ প্ৰযোজ্য আনহাতে আঞ্চলিক গ্ৰাম্য বেংক মানে ৰুৰেল বেংকৰ কথা কোৱা হৈছে আৰু এন বি এফ চি মানে কৰ্পৰেচন কপাৰেটিভ বেংক আদি থাকে সেইবোৰ চি আৰ আৰ লাগু নহয় চ' তোমালোকে গ্ৰামীণ বেংকবোৰত কিন্তু চি আৰ আৰ লাগু নহয় দেই এইটো মনত ৰাখিবা সদায় কমাৰ্চিয়েল বেংকৰ ওপৰতহে চি আৰ আৰ লাগু হয় আৰু এন বি এফ চিৰ ওপৰতো কিন্তু চি আৰ আৰ লাগু নহয় চ' এপেক্স বেংকত কুৱেশ্যন আহি যাব পাৰে যে চি আৰ আৰ কাৰ ওপৰত হয় চি আৰ সদায় কমাৰ্চিয়েলৰ ওপৰত হয় তোমাৰ গ্ৰামীণ আৰু তোমাৰ এন বি এফ চি মানে কৰ্পৰেচনবোৰৰ ওপৰত এই বস্তুটো লাগু নহয় সেইটো কিন্তু মনত ৰাখিবা কেছ ৰিজাৰ্ভ ৰেচিঅ' চ' এইটো তোমালোকক বুজোৱা হৈছে এয়া কাষ্টমাৰ কাষ্টমাৰে এশ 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 কোটি টকাৰ ডিপজিট দিলে বেংকত ঠিক আছে ফ'ৰ পাৰ্চেণ্ট ৰিজাৰ্ভ চি আৰ আৰ চি আৰ আৰৰ ৰেট ফ'ৰ পাৰ্চেণ্ট চি আৰ আৰ ৰেট ফ'ৰ পাৰ্চেণ্ট মানে এশ কোটি টকাৰ তুমি চাৰি কোটিটো উলিয়াই দিয়া ঠিক আছে এশ কোটি টকাৰ চাৰি কোটি উলিয়াই দিয়া বাকী থাকিলে নাইণ্টি ছিক্স ক্ৰ'ৰ সেই ক্ৰ'ৰ নাইণ্টি ছিক্স ক্ৰ'ৰ টকাৰেহে কিন্তু বেংকে এতিয়া খেলটো খেলিব পাৰিব বাকী ফ'ৰ চাৰি কোটি টকাৰ ৰিজাৰ্ভ বেংকলৈ সোমাই যাব লাগিব সেইটো হ'ব চি আৰ আৰ এই বেংকটোৰ চি আৰ আৰ কিমান সেই চাৰি কোটি টকা চ' যেতিয়া যদি কেতিয়াবা ইমাৰজেঞ্চি হয় পটককৈ ঢেৰ মানুহে পইচা উলিয়াবলৈ আহি যায় তেতিয়া তেওঁলোকৰ ওচৰত যদি পইচা নাথাকে তেতিয়া তেওঁলোকে ৰিজাৰ্ভ বেংকৰ পৰা এই পইচাটো উলিয়াই নিব পাৰিব বুজি পাইছা নহয় ঠিক আছে দিয়া নেক্সট কুৱেশ্যন চাওঁ হ'ল এছ এল আৰ হোৱাট ইজ এছ এল আৰ এছ এল আৰ বুলিলে কি বুজি পোৱা ঠিক আছে তোমাক অপশ্যন দিয়া হৈছে ষ্টেচুটেৰী লিকুইড ৰেচিঅ' ষ্টেচুটেৰী লেণ্ডিং ৰেচিঅ' চিলেক্টিভ লেণ্ডিং ৰেচিঅ' নে নান অফ দিৱ এ বি চি নে ডি কোনটো অপশ্যন হ'ব পাৰে আনচাৰটো চাওঁচোন আহা আনচাৰটো হ'ল তোমাৰ ষ্ট্ৰেচুটেৰী লিকুইড ৰেচিঅ' এছ এল আৰ মানে ষ্টেচুটেৰী লিকুইড ৰেচিঅ' ঠিক আছে বেছিভাগ আচ্ছা এইটোলৈ মই পাছত আহিম এইটো এতিয়াই যদি মই তোমালোকক বুজাই দিওঁ বুজি নাপাবা ঠিক আছে এছ এল আৰনো কি বস্তু এইটো আমি বুজি ল'ব লাগিব এতিয়া এছ এল আৰ বুলি ক'লে কি বুজি পোৱা চোৱা বুজাবলৈ আকৌ মই ৰাকুদা আকৌ এছ বি আই ৰঙিয়ালৈ যাব লাগিব এছ বি আই ৰঙিয়া ঠিক আছে এছ বি আই ৰঙিয়া এশজন মানুহে দহ টকাকৈ থৈছিলে মুঠ ৰাকুদাৰ ওচৰত পইচা কিমান আছে হাজাৰ টকা চি আৰ কিমান ফ'ৰ পাৰ্চেণ্ট মানে এতিয়া ফৰ্টিক লৈ যাবগৈ আৰ বি আই এছলৈ গুচি যাব ঠিক আছে বাকী ৰাকুদাৰ ওচৰত ট'টেল পইচা কিমান থাকিব এতিয়া নশ ষাঠি টকা থাকিব ঠিক আছে নশ ষাঠি টকা এটা এতিয়া ৰাকুদাৰ ওচৰত জমা থাকিব সিমান পইচাৰে তেওঁ এতিয়া খেল খেলিব পাৰিব এতিয়া তেওঁ কি কৰিব তেওঁৰ ওচৰলৈ এজন মানুহ আহিলে চাপ'জ ধৰি লোৱা এতিয়া আহিব বৰুৱা আহিব শ্ৰী বৰুৱা আহিছে এইবাৰ শ্ৰীবৰুৱাই কি কৈছে শ্ৰী বৰুৱাই বহুত জেগাতে ৰঙিয়াত নহয় বেলেগ বেলেগ বহুত জেগাত লোন এপ্লাই কৰিছিলে কিন্তু তেওঁক মানে লোন নিদিয়ে বেংকত কিয় নিদিয়ে কাৰণ কিয় তেওঁৰ যিবোৰ বিজনেচ কৰিছিলে মানে লোন লৈ তেওঁক বিজনেচ কৰে তেওঁ যিবোৰ বিজনেচ কৰে সেইবোৰ তেওঁৰ ফেইল হয় সদায় ফেইল এপিক ফেইল তেওঁৰ বিজনেচ হেৰিবোৰ চ' বেংকৰ পইচাবোৰ ডুবি যায় চ' বেংকে তেওঁক পইচা নিদিয়ে এটা তোমালোকে দেখিছা চাগে টেক ইয়ৰ ক্ৰেডিট স্ক'ৰ বুলি যে আহে যে টেক ইয়ৰ ক্ৰেডিট স্ক'ৰ চ' বৰুৱাৰ ক্ৰেডিট স্ক'ৰটো ভাল নহয় ক্ৰেডিট স্ক'ৰটো বহুত বেয়া চ' সেইকাৰণে তেওঁক বেংকে লোন নিদিয়ে বড়োদাৰ ওচৰলৈ আহি গ'ল ৰাখোদাক ক'লে যে মই আপুনি মোক এই যে নশ ষাঠি টকাটো আছে সম্পূৰ্ণ নশ ঠি টকাটো মোক দি দিয়ক মই আপোনাক বাৰ শতাংশ সোঁতত ঘূৰাই দিম ঠিক আছে নহয় বাৰ নহয় পোন্ধৰ শতাংশ সোঁতত ঘূৰাই দিম পোন্ধৰ শতাংশ সোঁতত ঘূৰাই দিম নশ ষাঠি টকাটো মোক দি দিয়ক ঠিক আছে নশ ষাঠি টকাটো মোক দি দিয়ক মই পোন্ধৰ শতাংশ সূতত ঘূৰাই দিম এতিয়া লাগোদাই কেলকুলেশ্যন কৰিলে পাঁচ শতাংশ সুঁতত মই মানুহক দি আছোঁ চি আৰ আৰ মই দি দিয়েই দিলোঁ পাঁচ শতাংশ মই ঘূৰাই দিব লাগিব মানুহক আৰু পোন্ধৰ শতাংশত যদি কোনোবাই মোৰ পৰা লোন লয় আৰু তাৰপিছত যদি মোক পোন্ধৰ শতাংশ সূতত ঘূৰাই দিয়ে তেতিয়া মোৰতো প্ৰফিটেই প্ৰফিট প্ৰায় মোৰ টেন পাৰ্চেণ্টমান প্ৰফিট হৈ যাব চ' ইয়াতকৈ ভাল আৰু হেৰি নাই মই এতিয়া কি কৰিম মই এতিয়া গোটেই নশ ষাঠি টকাটো কাঠ দি দিম মই নশ ষাঠি টকা বৰুৱাক দি দিম যাৰ ক্ৰেডিট স্ক বেয়া মনত ৰাখিবা তেওঁৰ প্ৰায়বোৰ বিজনেছ প্লেনেই ফ্লপ হয় এতিয়া হ'ল নহয় আকৌ একেবাৰে ঘটনাই হ'ল বৰুৱাই নশ ষাঠি টকা লৈ গ'ল লৈ গৈ পেলাই তেওঁৰ হেৰিটো ফ্লপ হৈ থাকিল এতিয়া এইটো নাভাবিবি যে ৰাকুদাই পইচাটো নাপাব পাব কেনেকৈ পাব বৰুৱাই কি থৈছিলে মৰ্থ গেজ থৈছিলে নহয় মৰ্থ গেজ থৈছিলে মাটি বাৰী ফাৰ্ম হাউচ কিবা কিবি গাড়ী চব থৈ দিছিলে এতিয়া বেংকে এই পইচাটো উলিয়াব পাৰিব এই যে নশ ষাঠি টকাটো এই বস্তুবোৰ অপশ্যন কৰি পইচাটো উলিয়াব পাৰিব কিন্তু সেইটো পইচাৰ কাৰণে সময় লাগিব অপশ্যন এনেই নহয় তাৰ বাবে তুমি নিউজ পেপাৰত এড দিব লাগিব প্ৰপাৰ সেইমতে চেনেল আছে চামটোত বহুত সময় লাগিব ৰঙিয়াৰ পৰা পইচা লৈ পেলাই খটুৱাইছিলে তেওঁৰ বিজনেছ ডুবি আচ্ছা এইবোৰতো আমাৰ পইচা আছিলে আমাৰ পইচা মানে ডুবি গল মানুহবোৰে আহি যাব গোটেই এশটা মানুহ আহি যাব ৰাকুদাৰ ওচৰলৈ পাই যাবহি কবহি যে মামাক এতিয়া পইচা ঘূৰাই দিয়ক ৰাকুদাৰ ওচৰত পইচা আছে নাই আছে কিন্তু কি হ'ব অপচন কৰিব লাগিব অ মানুহে কৈছে আমি সিমান সময়লৈ ৰ'ব নোৱাৰো আমাক আজিয়ে আপুনি পইচা দিয়ক এতিয়া ৰাঘুদাই পইচা ক'ৰ পৰা উলিয়াই দিব পইচাটো নাই হাতত তাৰ বাবে এইটো নহ'বৰ কাৰণে ৰিজাৰ্ভ বেংকে আৰু এটা হেৰি উলিয়াই থৈছে সেইটো হ'ল ষ্টেচুটেৰী লিকুইড ৰেচিঅ' ঠিক আছে ষ্টেচুটেৰী লিকুইড ৰেচিঅ' উলিয়াই থৈছে চ' এইটোত কি কৰিব এছ এল আৰত কি কৰিব এছ এল আৰত কি কৰিব চি আৰ আৰ চি আৰ আৰ নিৰ্ধাৰণ কৰে আৰ বি আই এছ এল আৰ টো নিৰ্ধাৰণ কৰে আৰ বি আই ঠিক আছে এছ এল আৰ টো নিৰ্ধাৰণ কৰে আৰ বি আই এতিয়া এছ এল আৰটো কি ক'ব ৰাকুডাক ক'ব আৰ বি আই যে তুমি ফ'ৰ পাৰ্চেণ্ট চি আৰ আৰ কৰিলা এতিয়া তুমি আৰু তুমি টেন পাৰ্চেণ্ট এটা এছ এল আৰ কৰা এছ এল আৰ কৰা মানে কি হ'ব ৰাকুদাই আচ্ছা আকৌ বস্তুটো উলিয়াই লওঁ হাজাৰ টকা ট'টেল আছিলে ফ'ৰ পাৰ্চেণ্ট চি আৰ আৰ হ'লে ৰুপিজ ফৰ্টি গুচি যাব চ' ৰুপিজ নাইন ছিক্সটি আছে এই নাইন ছিক্সটিৰ ওপৰত এতিয়া টেন পাৰ্চেণ্ট এছ এল আৰ মানে কি হ'ব চ' নাইন ছিক্সটি টেন পাৰ্চেণ্ট এছ এল আৰ ছয়ান্নব্বৈ টকা এটা এছ এল আৰত যাব ঠিক আছে ছয়ান্নব্বৈ টকা এটা এছ এল আৰত যাব এতিয়া যে মই কৈ আছো এছ এল আৰ এছ এল আৰ মানে কি এই ছয়ানব্বৈ টকাটো ৰাকুদাই ক'ত ইনভেষ্ট কৰিব লাগিব গভমেণ্ট বন্ধত ইনভেষ্ট কৰিব লাগিব গভমেণ্ট বণ্ড বা গ'ল্ড স্কীম বা তোমাৰ ইনফ'চিছ তোমাৰ টি চি এছ টাটা তেনেকুৱা কোম্পানীৰ শ্বেয়াৰত ইনভেষ্ট কৰিব লাগিব চ' যে সেই শ্বেয়াৰত ইনভেষ্ট কৰিলে নহ'ব যে সেই শ্বেয়াৰত ইনভেষ্ট কৰিলে নহ'ব টাটা কোম্পানীৰ হেৰি শ্বেয়াৰত ইনভেষ্ট কৰিব লাগিব পাৰিব ৰিলায়েন্সৰ হেৰিত শ্বেয়াৰত ইনভেষ্ট কৰিব পাৰিব তাৰপিছত আদিত্য বিৰলাৰ কোম্পানীৰ শ্বেয়াৰত ইনভেষ্ট কৰিব পাৰিব চ' তেনেকুৱা এই ছয়ানব্বৈ টকাটো তেনেকৈ ভাগ কৰি পেলাই ইনভেষ্ট কৰিব লাগিব বুজি পাইছা ভাগ কৰি পেলাই ইনভেষ্ট কৰিব লাগিব চ' সেইটো হ'ব এছ এল আৰ এইটোৱে কি হ'ব এইটোৱে তোমাক দিব গেৰেণ্টিড ৰিটাৰ্ণ এই বস্তুবোৰে গেৰেণ্টিড ৰিটাৰ্ণ দিব মানে মানুহে যেতিয়া পইচাটো বিচাৰিব তেতিয়া ইয়াৰ পৰা পোৱা ৰিটাৰ্ণবোৰ মানে ইণ্টাৰেষ্টৰ পৰা তুমি পইচাটো মানুহক ঘূৰাই দিব পাৰিবা বুজি পাইছা নহয় ছ' এছ এল আৰটো হ'ল তোমাৰ চি আৰ আৰৰ উপৰিও আৰু এটা বস্তু থাকে য'ত আৰ বি আই বেংকবোৰক কয় যে তোমালোকে এটা যিমান পইচা আছেগে চি আৰ পইচা আছেগে তাৰ এটা আঁতৰাই পেলাই কি কৰিবলৈ তোমালোকে এনেকুৱা বস্তুবোৰত ইনভেষ্ট কৰিবলৈ ৰাখিব লাগিব মানে এইটো হ'ল বেংকৰ দ্বাৰাষ্ট কৰা পইচা এতিয়া ৰাকু দাৰ ওচৰত কিমান পইচা থাকি যাবগৈ এইট ছিক্সটি ফ'ৰ এতিয়াহে এইট ছিক্সটি ফ'ৰৰে ৰাকুদাই লোন দিব পাৰিব ঠিক আছে লোন দিব পাৰিব কিন্তু এটা কথা মনত ৰখা লোন দিব পাৰিব সেইটোতো আৰ বি আই কিন্তু হেৰি ৰাখে তাত আৰ বি আই লগাই দিব পি এছ এল প্ৰায়ৰিটি চেক্টৰ লেণ্ডিং বুলি কোৱা হয় অৰিটি চেক্টৰ লেণ্ডিং প্ৰায়ৰিটি চেক্টৰ লেণ্ডিং মানে কি কয় আৰ বি আইয়ে ক'ব যে তোমালোকে এই এইট ছিক্সটি ফ'ৰৰ এটলিষ্ট দহ শতাংশ বা এটলিষ্ট পঞ্চাছ শতাংশ নিৰ্ধাৰণ কৰিব বেংকে পি এছ এল কৰিব লাগিব মানে এগ্ৰিকালচাৰ মানুহবোৰক দিব লাগিব নহ'বা স্মল টাইম ফাৰ্মাৰবোৰক দিব লাগিব নহ'লে স্মল বিজনেছ অ'নাৰবোৰক দিব লাগিব কাৰণ কিয় এইটো কি কৰিব সেইবোৰ তুমি কম ইণ্টাৰেষ্টত দিব লাগিব বুজি পাইছা নহয় তুমি খেতিয়কজনৰ পৰা বাৰ শতাংশ সুতত কেতিয়াও তুমি লোন দিব নোৱাৰা বুজি পাইছা নহয় সেইবোৰক তুমি কম ইণ্টাৰেষ্টত দিবা এ পি এছ এল মানে প্ৰায়ৰিটি চেক্টৰ লেণ্ডিঙত কিন্তু ইণ্টাৰেষ্টটো কম হয় দেই ফাইভ পাৰ্চেণ্টতকৈ কম হয় প্ৰায় থ্ৰী ফ'ৰ ফাইভ তেনেকুৱা পাৰ্চেণ্টেজত দিয়ে এইট ছিক্সটি ফ'ৰৰ পৰা তুমি ধৰি লোৱা বিশ শতাংশ তুমি প্ৰায়ৰিটি চেক্টৰ লেণ্ডিঙত দিবা বাকী যিমান থাকি যাব সেইখিনিহে তুমি বহুত হাই ইণ্টাৰেষ্টত ডাঙৰ ডাঙৰ বেপাৰীবোৰক দিব পাৰিবা বুজি পাইছা নহয় চ' বেংক এটাই কাম কৰোঁতে এই ৰেচিঅ'বোৰ আহি যায় চি আৰ আৰ এছ এল আৰ আৰু পি এছ এল চি আৰ আৰ হ'ল তোমাৰ দেখিছে কি হৈছে চি আৰ আৰটো সদায় আৰ বি আই এছত থাকিব ঠিক আছে আৰু কেছ ৰিজাৰ্ভ ৰেচিঅ'টো সদায় আৰ বি আই এছত থাকিব এছ এল আৰটো বেংকে য'ত মন যায় ত'তে ইনভেষ্ট কৰিব পাৰে আৰ বি আই এছত পইচাটো নাথাকে বুজি পাইছা নহয় এইটোৰ পৰা অলপ হ'লেও প্ৰফিট পায় অলপ হ'লেও ৰিটাৰ্ণ পায় চি আৰ আৰৰ পৰা কিন্তু কোনো ৰিটাৰ্ণ নাপায় ঠিক আছে

কেনেকৈ দিব চ' তেনেকুৱা মানুহবোৰে কেতিয়াও লোন নাপালেহেঁতেন বুজি পাইছা নহয় ছ' তাৰ বাবে চেণ্ট্ৰেল বেংকে এটা উপায় উলিয়াই থৈছে পি এছ এল প্ৰায়ৰিটি চেক্টৰ লেণ্ডিং আৰু প্ৰায়ৰিটি চেক্টৰ লেণ্ডিঙত তেওঁলোকে নিৰ্ধাৰণ কৰি দিয়ে যে তোমাৰ চি আৰ আৰ এছ এল আৰ কৰাৰ পিছত যিমান পইচা থাকি যাব বেংকটোৰ ওচৰত তাৰে তুমি ধৰি লোৱা দহ শতাংশ বা পোন্ধৰ শতাংশ তোমালোকে পি এছ এল কৰিব লাগিব তাৰপিছত তোমাৰ ওচৰত যিমান পইচা থাকি যাব সেইবোৰ তোমালোকে ডাঙৰ ডাঙৰ বেপাৰীবোৰক বেছি বেছি হাৰত ধাৰলৈ দিব পাৰিবা বুজি পাইছা নহয় আজি তোমালোকক এই বস্তু দুটাই বুজালো কাৰণ কি এই বস্তুকেইটা ৰেপৰেট ৰিভাৰ্ছ ৰেপৰেট চি আৰ আৰ এছ এল আৰ আৰু তোমাৰ পি এছ এল মানে প্ৰায়ৰিটি চেক্টৰ লেণ্ডিং এই বস্তুকেইটাই তোমাৰ গোটেই মাৰ্কেটটো খেলি আছে চ' আজিৰ এই ক্লাছটোৰ পৰা আশা কৰিছোঁ যে তোমালোকে বুজি পাইছা আৰু যদি কেতিয়াবা ইকনমিক্সৰ প্ৰশ্ন আহে এইটো ইকনমিক্সৰ ৰিলেটেড বেংকিঙৰ হেৰিটো মাৰ্কেট ইকনমিক্স বুলি কোৱা হয় চ' এই বস্তুটো যদি আহে তোমালোকে আশা কৰোঁ যে কুৱেশ্যনবোৰ কৰিব পাৰিবা আৰু ইয়াৰ পিছত মই তোমালোকক হেৰিটো বুজাই দিম ইনফ্লেশ্যন ডিচ ইনফ্লেশ্যন লে হেৰি পজিটিভ ইনফ্লেশ্যন নিগেটিভ ইনফ্লেশ্যন সেই বস্তুকেইটা মই তোমালোকক বুজাই দিম ঠিক আছে ছ' আজিৰ কাৰণে ক্লাছটো সিমানেই তোমালোকে জানাই মই কাৰেণ্ট এফেয়াৰ্চটো তোমালোকৰ ক্লাছ কৰাই থাকোঁ মই তোমালোকৰ বাবে এতিয়া ডেডিকেটেড কাৰেণ্ট এফেয়াৰ্চৰ বেটছ এটা লৈ আহিছোঁ যিহেতু এ ডি আৰ ই পৰীক্ষাও আহি আছে আৰু প্লাছ এপেক্স বেংকৰ পৰীক্ষাও আহি আছে এই কাৰেণ্ট এফেয়াৰ্চ বেটছটো কিন্তু তোমালোকৰ এ ডি আৰ ইৰ পৰীক্ষাৰ কাৰণে খুবেই লাভজনক হ'ব তাত মই ডেডিকেটেডলি অসমৰ পাৰ্টটো পঢ়োৱাম অসমৰ পাৰ্টত জিঅগ্ৰাফি কাৰেণ্ট এফেয়াৰ্চ কালচাৰেল কালচাৰ আৰ্ট এণ্ড কালচাৰ কাৰেণ্ট এফেয়াৰ্ছ তাৰপিছত তুমি ধৰি লোৱা ৰিভাৰ ৰিলেটেড জ'গ্ৰাফিকেল যিমানবোৰ পাৰ্ট আছে সেইবোৰৰ কাৰেণ্ট এফেয়াৰ্চ এৱাৰ্ডৰ যিমান কাৰেণ্ট এফেয়াৰ্ছ সকলোখিনি মই তাত কভাৰ কৰিম চ' ইন শ্বৰ্ট মই যদি তোমালোকক ক'ব বিচাৰোঁ তেনেহ'লে এনেকুৱা কথা এটা হৈ যাব যে এই বেচটো যদি তোমালোকে লোৱা তোমালোকে কাৰেণ্ট এফেয়াৰ্চৰ কাৰণে সম্পূৰ্ণ নিশ্চিন্ত হৈ যাব পাৰিবা আৰু মই এইটোত তোমালোকক নোটছ দিম চ' ন'টছৰ বনোৱাৰ হেৰি নাই যেনে মই তোমালোকক ৰাতিপুৱা ক্লাছটো কৰিলে কওঁ যে বগী এখন লৈ পেলাই নোটছ বনাই যাবা এই বেটছটোত সেইটোও কৰিব নালাগে চব বস্তু তোমালোকক সানি পিটিকি খুৱাই দিয়া হ'ব বুজি পাইছা এতিয়া তোমালোকে খাব লাগে আৰু বস্তুটো গিলিব লাগে বাছ সিমানেই কাম তোমালোকৰ আৰু এটা কথা হ'ল কি বহুতে কৈছিলা যে মেম বেটছটো প্ৰাইচটো বহুত বেছি চ' এতিয়া প্ৰাইচ ৰিডাকচন হৈছে প্লাছ কাইলৈ অৰ্থাৎ তোমাৰ ঊনত্ৰিছ তাৰিখে ছটা বজাৰ পৰা আমাৰ ছেল আছে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট চেলত যাব আৰু প্লাছ টিচাৰ ক'ড যদি তোমালোকে লগাই দিয়া ৱাই এইট নাইন এইট মোৰ টিচাৰ ক'ড চ' সেইটো লগাই দিলে তোমালোকে সাতাইছ শতাংশ তোমালোকে অফ পাবা ঠিক আছে চ' এই বেট্ছটো এমাউণ্ট তোমালোকৰ চাৰিশ টকা মানত আহি যাব চ' চাৰিশ টকাত তোমালোকে এই বেচটো পাই যাবা ঠিক আছে চ' কোনোবাই পইচাৰ কথা কৈ আছিলে যে এপলৈ গ'লে হয়তো বেটছটো বহুত দামী হ'ব তেনেকুৱা কোনো কথা নাই কাৰেণ্ট এফেয়াৰ্চ তোমালোকে ছমাহ এবছৰ কাৰেণ্ট এফেয়াৰ্চ যদি চাৰিশ টকাত পাইছা সেইটোতো মই কওঁ বহুতেই হেৰি কাৰণ কিয় তোমালোকে যদি মাৰ্কেটলৈও যোৱা ঠিক আছে মাৰ্কেটলৈ গৈও যদি তোমালোকে আছাম ইয়েৰ বুক এখন কিনা আছাম ইয়েৰ বুকো তোমালোকে চাৰিশ টকাত কেতিয়াও নোপোৱা ফাইভ হাণ্ড্ৰেড মিনিমাম ৰুপিজ ঠিক আছে তাতো তোমালোকে নিজে পঢ়ি ন'টছ বনাব লাগিব ইয়াত সেইটোও কৰিব নালাগে নোটছ আমি বনাম নোটছ আমি বনাম তোমালোকক দি দিয়া হ'ব ঠিক আছে নোটছ আছে মক টেষ্ট আছে সকলোখিনি কভাৰ কৰা হ'ব ডেইলি নিউজ এনালিচিছটো বস্তুটো ইয়াত মিলাই দিয়া হ'ব এইটো নহয় যে মেমে অকল ছমাহৰ পোহাই পেলাই এৰি দিব তেনেকুৱা নহয় যেনেকৈ হৈ থাকিব আমি তেনেকৈ পঢ়ি গৈ থাকিম কিন্তু এ ডি আৰ ই আৰু এ পেক্স বেংকৰ পৰীক্ষাৰ কাৰণে মই নিজেই বস্তুটো হেৰি কৰিছোঁ গতিকে মই বস্তুটো বনাওঁতেই গম পাইছোঁ যে এই দুয়োটা পৰীক্ষাৰ কাৰণে আমি এতিয়া বেছি ফ'কাছ কৰিব লাগে ঠিক আছে চ' সেইমতে এই বেটছটো অনা হৈছে বেচটো ক'ত পাম বুলি কৈয়ো মানুহৰ বহুত হেৰি হৈছে চ' আড্ডাৰ টুৱেণ্টি ফ'ৰ ছেভেনৰ তোমালোকে হেৰিটোলৈ গ'লে ষ্টাডি মেটেৰিয়েলত ক্লিক কৰি তাৰ ওপৰত যে চাৰ্চ বাৰডাল থাকে তাত তোমালোকে কাৰেণ্ট এফেয়াৰ্চ চুমিতা বুলি মাৰি দিবা ঠিক আছে চুমিতা বুলি মাৰি দিলে তোমালোকে ক্লিক কৰি দিলে বস্তুটো আহি যাব এতিয়া নিকিনিবা আজি নিকিনিবা কাইলৈ কিন্তু ছটা বজাত তোমালোকৰ ছেল চলিব মান্থ হেণ্ড চেল চলিব সেই মান্থ হেণ্ড চেলত কিন্তু তোমালোকে সাতাইছ শতাংশ তোমালোকে অফ পাবা অফটো কেনেকুৱা হ'ব মানে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট টুৱেণ্টি ফাইভ পাৰ্চেণ্ট তোমালোকৰ ছেলৰ অফ আৰু প্লাছ মোৰ ক'ডটো ৱাই এইট নাইন এইট তাত টুৱেণ্টি চেভেন পাৰ্চেণ্ট হৈ যাব চ' টুৱেণ্টি ফাইভ পাৰ্চেণ্ট প্লাছ মোৰ ইয়াত থকা হেৰিটোৰে টু পাৰ্চেণ্ট এক্সট্ৰা হৈ যাব এইটো নহয় দেই টুৱেণ্টি ফাইভ প্লাছ টুৱেণ্টি চেভেন নহয় টুৱেণ্টি ফাইভ প্লাছ ইয়াত টু পাৰ্চেণ্ট এটা প্লাছ হৈ যাব ঠিক আছে চ' ইন ট'টেল তুমি টুৱেণ্টি চেভেন পাৰ্চেণ্ট অফ পাবা অফ পালে এৰাউণ্ড ফ'ৰ ফৰ্টি ফ'ৰ ফিফটি মানত তোমালোকে এই বেটছটো পাই যাবা চ' যাক যাক এতিয়া যোনে যোনে এক্সামৰ কাৰণে হেৰি কৰি আছে আৰু যোনে ভাবিছে যে তেওঁলোকৰ কাৰেণ্ট এফেয়াৰ্চ খুব হেৰি হৈ আছে এতিয়াও উইক হৈ আছে তেওঁলোকে পৰা নাই চ' মই তেওঁলোকক চাজেষ্ট কৰিম যে তোমালোকে লোৱা বস্তুটো একদম মিনিমাম প্ৰাইচত ৰখা হৈছে তোমালোকৰ কাৰণে চাৰিশ তোমালোকে যদি জেনেৰেল নলেজৰ কিতাপ এখনো কিনিবলৈ যোৱা চাৰিশ টকাতকৈ বেছিকেহে তোমালোকে খৰচ কৰিব লাগিব ঠিক আছে চ' বেটটো চাবা এনৰল কৰিবা আৰু মোৰ ক'ডটো ইউজ কৰিবা ৱাই এইট নাইন এইট ঠিক আছে তাৰোপৰি আমাৰ এ ডি আৰ্ৰাম বেট জানাই তোমালোকে লঞ্চ হৈ গৈছে কালি ক্লাছ কাইলৈ পৰা আৰম্ভ হৈ যাব ঊনত্ৰিছ তাৰিখৰ পৰা ক্লাছ আৰম্ভ হৈ যাব মই নিজেই তোমালোকক তাত কাৰেণ্ট এফেয়াৰ্চ আৰু ইকনমিক্সৰ পাৰ্ট পঢ়োৱাম ছ' আমি এশ পঞ্চাছ ঘণ্টাতকৈও অধিক ক্লাছ কৰিম ইয়াত ঠিক আছে অধিক বুলি কিয় কোৱা হৈছে এশ পঞ্চাছ ঘণ্টা আমি মানি চলিছোঁ ষ্টুডেণ্টৰ ডিমাণ্ডত যে তেওঁলোকে যদি কয় মেম ছাৰ আমাক এনেকুৱা এই বস্তুটো পঢ়ুৱাই দিব লাগে লগে লগে আমি সেইটোৰ ওপৰত তোমালোকক ক্লাছ লৈ দিম ঠিক আছে চ' সেইটো সেইকাৰণে প্লাছ ৰখা হৈছে বুজি পাইছে বাকীখিনি জানাই টেষ্ট চিৰিজ পাবা ই বুকছ পাবা এই কিতাপ দুখন পাবা হাৰ্ড কপি পাবা আৰু প্লাছ ৰেকৰ্ডেড ভিডিঅ'জ যাতে কোনোবা যদি চাকৰিজীৱী মানুহে অৱেচি এইটোতো নহয় যে সকলো মানুহেই ফ্ৰেছ গ্ৰেজুৱেট বা ফ্ৰেছ তেওঁলোকে ওলায়ে পৰীক্ষা দিবলৈ লৈছে তেনেকুৱা কেতিয়াও নহয় কিছুমান মানুহে চাকৰি কৰি থাকে তেওঁলোকে আকৌ চাকৰিত এই গভৰ্ণমেণ্টৰ চাকৰিৰ কাৰণে ট্ৰাই কৰি থাকে তেওঁলোকৰ কাৰণে এই বস্তুটো অতি সুবিধাজনক হ'ব যে তেওঁলোকক ৰেকৰ্ডেড ভিডিঅ'জ দিয়া হৈছে যিকোনো সময়তে কুৱাৰী বোলে মোক এইটো আপোনালোকৰ লগালগ কেতিয়াও নহয় আপুনি কোনেও এজ চুন এজ পচিবল মানে পাঁচদিনাখন হোৱাৰ লগে লগে আপোনালোকক বস্তুটো ফেকাল্টিয়ে ৰিজল্ভ কৰি দিব বুজি পাইছে নহয় চ' বস্তুটো তেনেকুৱা ঠিক আছে নেক্সট জানেই গ্ৰেড ফ'ৰৰ অভিজিত ছাৰৰ মেথছ আৰু ৰিজেনিঙৰ ক্লাছ আজিৰ পৰা আৰম্ভ হৈ গৈছে আঠাইছ মাৰ্চৰ পৰা আৰম্ভ হৈ গৈছে ইয়াতো আছে চল্লিছ ঘণ্টাতকৈও বেছি ক্লাছ অঁ মই মেনচন কৰিবলৈ পাহৰিলোঁ আমাৰ এই কাৰেণ্ট এফেয়াৰ্চ বেথটোতো কিন্তু ফৰ্টি আৱাৰ্চ প্লাছ ক্লাছ আছে কিন্তু দেই চল্লিছ ঘণ্টাতকৈও বেছি ক্লাছ আছে মানে ধৰি লওক চল্লিছ দিনৰ ক্লাছতকৈও বেছি ক্লাছ কৰিম আমি এইটোত আৰু গোটেইখিনি কভাৰ হ'ব আমাৰ যিমান পাৰ্ট আছে কাৰেণ্ট এফেয়াৰ্চৰ গোটেইখিনি কভাৰ হ'ব চ' আজিলৈ ইমানেই কাইলৈ আকৌ তোমালোকক মই ইনফ্লেশ্যন আৰু বাকী কনচেপ্টখিনি বুজাই দিম আশা কৰোঁ তোমালোকে বেংকিঙৰ বস্তুখিনি অলপ মই সহজভাৱে বুজাবলৈ চাইছোঁ কনচেপ্টটো বৰ অকণমান ট্ৰিকি হয় কিন্তু তথাপিও তোমালোকে যেন বুজি পাইছা যদি বুজি পাইছা কমেণ্ট কৰিবা আৰু ক'বা যে মই যদি কিবা সলনি কৰিব লাগে সেইমতে মই সলনি কৰিম Thank you.